আপুনি মিত্রটা কো দেখিছে মইটো দেখা নাই সম্ভাবনা মিত্রটা মানে দেখ আপুনি দেখা নাই কিন্তু মই তো প্রেম দেখিছো প্রেম দেখিছে প্রেম মই বড়াক দেখা পালো বড়াক এজন এআইডিএফৰ বিধায়ক আৰু বিজেপি মন্ত্রী পিজেশ হাজারিকাৰ মাজত এই দুটাৰ মাজত ইমান প্রেম ইমান মৰম তেওঁলোকে থাকক মই আমাৰ দলটো কাবাব হাড্ডি হবলৈ বিচৰা নাই দুজন প্রেমী আছে এআইডিএফৰ বিজেপি তাৰ মাজত আমি বিয়াটো তেওঁলোকৰ বিয়াটো আমি ধ্বংস কৰিবলৈ বিচৰা নাই ভালকৈ বিয়া পাতি আছে ভালকৈ থাকক বিজেপি এআইডিএফ ভালে ভালে থাকক তেওঁ মই আনুষ্ঠানিকভাৱে এইটো আমি বিভিন্ন সময়ত আমি প্ৰমাণ পায়ে থাকোঁ শ্ৰেষ্ঠ মুখ্যমন্ত্রী শ্ৰেষ্ঠ মন্ত্রী সব সকলে তেওঁ প্ৰচাৰ কাৰণেও যায় সেইকাৰণে যেতিয়া ভাল এটা বিয়া চলি আছে আমিনো কিয় বি সোমাম আৰু আমাক নালাগে সঘনাই কিন্তু এটা আপোনাৰ বিষয় যোৱাকালি আপুনি এটা কথা কৈছিলে শ্ৰদ্ধাৰ তৰুণ গগৈ ডাঙৰীয়া আপোনাৰ পিতৃ তেখেত অহংকাৰী নাছিল সেই ক্ষেত্ৰত যিটো বক্তব্য আপুনি ৰাখিছে সামাজিক মাধ্যমত চৰ্চিত হৈ আছে এইটো কাক বেছি বিষয়টো আপুনি ক'ব বিচাৰিছে চবে বুজি পাইছে এতিয়া মোৰ পিতৃ সাংবাদিকসকলক কৈছিল এই বাদ দিয়াহে প্ৰশ্ন কিন্তু সেই বাদ দিয়াহে সি যে আখৰ তাত এজন খুৰাৰ মৰম আছে সেইখিনি কথা কওঁতে সাংবাদিকসকলক অপমানিত কৰা নাছিল আজিকালি সোধা যায় এই তুমি কোন পৰ্টেল আমাৰ চেনেলৰ মালিক চিনি পাওঁ তোমালোকে প্ৰশ্ন কৰিবলৈ নাজানা ভালকৈ শিকি আহা পৰামৰ্শহে পায় 15 বছৰ বহুত সৰু সৰু ডেকা ডেকা সাংবাদিকখিনি প্ৰয়াত মুখ্যমন্ত্ৰীৰ ওচৰত গৈ বহুত পৰ্টেল বহুত চেনেল বহুত সাংবাদিকে জ্যেষ্ঠ হওক যুৱক হওক নবীন হওক প্ৰশ্ন সুধিছিল চবে সময় পাইছিল চবৰ প্ৰশ্নৰ সন্মান পাইছিল সাংবাদিক কৰা এটা মানুহৰ এটা যি মৰ্যাদা সেইসকলৰ সময় যি সাংবাদিকখিনিয়ে পাইছিল আজি সেই সন্মানটো নাই সেই মৰ্যাদাটো নাই আজি চেনেলে যদি বেছি টানকৈ প্ৰশ্ন সোধে এই অলপ চৰকাৰক কিবা এডভাৰ্টাইজমেণ্টত অলপ পইচাটো দিয়ক দেৰিকৈ পায় নেকি এনেকুৱা কিছুমান হেঁচা চৰকাৰে দিবলৈ বিচাৰে।